মুকালমুৱাত চুৰি সামগ্ৰী ক্ৰয় কৰি ৰঙা ঘৰৰ আলহী দুজন। কেমেৰাৰ সন্মুখত চুৰি কাৰ্যৰ সমগ্ৰ প্ৰক্ৰিয়া বৰ্ণনা কৰিলে ধৃত চুৰ দুটাই। মুকালমুৱা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে দুটাকৈ বেটাৰী চোৰক। ধৃত দুই চোৰ ক্ৰমে নুৰুল হক আৰু ইক্ৰাম আলী। দুয়োগৰাকীৰে ঘৰ মুকালমুৱা আৰক্ষী থানাৰ অন্তৰ্গত আহতা গাঁৱত। ধৃত দুয়ো চোৰে 10 দিনমান পূৰ্বে বেলছৰ আৰক্ষী থানাৰ অন্তৰ্গত থুটিকাটা গাঁৱৰ পৰা পথাৰত পানী দিয়া ছোলাৰ মেচিনৰ দুটাকৈ বেটাৰী আৰু এটি মেচিন চুৰি কৰি আনিছিল। চুৰি মেচিনসহ বেটাৰী দুটা অন্য দুজন লোকৰ তাত 7,000 টকাত বিক্ৰী কৰোঁতেই আৰক্ষীয়ে নিৰ্ভৰযোগ্য সূত্ৰৰ খবৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰে দুয়োগৰাকী ক্ৰেতাক। AS01EK7768 নম্বৰৰ এখন এল্ট' বাহনসহ বৰপেটা জিলাৰ পহুমাৰাৰ দুয়োগৰাকী ক্ৰেতা ক্ৰমে ইমদাদুল ইছলাম আৰু ছানিদুল ইছলামক দোলাখালৰ পৰা আটক কৰে আৰক্ষীয়ে। পৰৱৰ্তী সময়ত দুয়োগৰাকী ক্ৰেতাৰ স্বীকাৰৰ ভিত্তিত কালি নিশা দুয়োটা চোৰক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। ধৃত দুই চোৰে কেমেৰাৰ আগত বৰ্ণনা কৰে চুৰি কাৰ্যৰ সবিশেষ। ক্ৰেতাসহ দুয়োটা চোৰকে আজি নলবাৰী আদালতত হাজিৰ কৰাত চাৰিওগৰাকীক আদালতে জেল হাজোতলৈ প্ৰেৰণ কৰে। মুকালমুৱাৰ পৰা সমৰজিৎ পাঠকৰ ৰিপৰ্ট, আৱালি টাইমছ। কেনেকৈ চুৰ কৰিলি? চাইছিল মুৰ্গী চুৰ লগত যাই উঠাই লৈছোঁ ৰাতি। ৰাতি কেইটামান বজাত? 11:12 পাৰ হৈছে। এটা হৈছে কি আনিছিলি বেটাৰী? তাৰপিছত কি কৰিলি বেটাৰী দুটা? বিক্ৰী কৰিলোঁ। কিমানত? 7,000 দুটা বিক্ৰী। ইয়াৰ গোটেই ক'ত কৰিছিলি চুৰি? কৰা নাই আছে। এই প্ৰথম? প্ৰথম নেকি? আৰু কোনে আছে লগত? নাই। কি চুৰি কৰিছিলি? বেটাৰী। কেনেকৈ চুৰি কৰিলি? আমি একদিনা গৈছিলোঁ মাজবিচুৰ বা যাই পেলাই চাই আহিছোঁ, আৰু নেক্সট দিনা যাই পেলাই মাজবিচুৰ যাই পেলাই চাউল লাগি আছোঁ, আৰু সেইদিনা আৰু নেক্সট দিনা যাই পেলাই ৰাতি বৰষুণৰ মাজত যাই পেলাই লৈছোঁ। কেইটামান বজাত গৈছিলি? যাওঁতে 11:12 হৈছিল ৰাতি। এই দুটাই গৈছিলি। তাৰপিছত কি কৰিলি বেটাৰী? খুলি খুলি আমি লৈ গৈছোঁ। তাৰপিছত? তাৰপিছত আমি বেচিছিলোঁ। দুটা বিক্ৰী কৰিছা? ক'ত বিক্ৰী কৰিছিলি? বৰপেটাত। বৰপেটাত কিমানত? 8,000 দুটা।